দেশত ভয়ংকৰভাৱে আহিব কোভিডৰ জোৱাৰ। 23 জানুৱাৰীৰ পাছত সৰ্বাধিক লোক আক্ৰান্ত হ'ব কৰোণাত। প্ৰতিদিনে কৰোণাত 7 লাখ লোক আক্ৰান্ত হোৱাৰ সম্ভাৱনা। দেশত অব্যাহত কোভিডৰ সংহাৰ। প্ৰতিদিনে কোভিডত আক্ৰান্ত 2 লক্ষাধিক লোক। ইয়াৰ মাজতে বিশেষজ্ঞৰ সকিয়নি, দেশত ভয়ংকৰ ৰূপত আহি আছে কোভিডৰ জোৱাৰ। 23 জানুৱাৰীৰ পৰা দেশত সৰ্বাধিক লোক আক্ৰান্ত হ'ব কৰোণাত। 24 ঘণ্টাত দেশত 7 লাখ পৰ্যন্ত লোক কোভিডত আক্ৰান্ত হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰিছে একাংশ গৱেষকে। দেশত কৰোণাৰ দ্ৰুত সংক্ৰমণে আতংক সৃষ্টি কৰাৰ মাজতে মঙলবাৰে কিছু হ্ৰাস পালে দৈনিক সংক্ৰমণ। যোৱা 24 ঘণ্টাত দেশত কৰোণাত আক্ৰান্ত 2,38,018 গৰাকী। সোমবাৰে দেশত মুঠ কৰোণাত আক্ৰান্ত হৈছিল 2,58,089 জন লোক। বিগত 24 ঘণ্টাত কৰোণাত আক্ৰান্ত হৈ মৃত্যু 310 গৰাকী। সামগ্ৰিকভাৱে দেশত মৃত্যু হোৱা কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা 4,86,761 জনলৈ বৃদ্ধি পাইছে। বিগত 24 ঘণ্টাত দেশত কৰোণাৰ পৰা আৰোগ্য লাভ কৰিছে 1,57,421 জন লোক। দেশত এতিয়ালৈ কৰোণাৰ পৰা আৰোগ্য লাভ কৰা মুঠ ৰোগীৰ সংখ্যা হৈছে 3,53,54,882 জন। ইপিনে দেশত চিকিৎসাধীন হৈ থকা কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা হৈছে 17,36,618 জন। ইপিনে দেশত মুঠ অমিক্ৰণ আক্ৰান্তৰ সংখ্যা হৈছেগৈ 8,891 জন। নেশ্যনেল ডেস্ক, ঈশান নিউজ।